আজি বনাব লৈছো titaphul টেপখিনি বাৰী হয় চিঙি মেলি আনিলো এটা বনাই লওঁ এতিয়া এখিনি titaphulখিনি উলিয়াই লৈছো উলিয়াই লম এতিয়া মই আৰু এফালে বাটি এটাতে চাউল অকমান তিয়াই লৈছো গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলো তেলখিনি গৰম হোৱাৰ পাছতে নহৰু কেইফুটামান দি দিছো আৰু শুকান জলকীয়া এটাও দি লৈছো চাউলখিনি কিন্তু মই খুনি লৈছো একেবাৰে মিহিকে খুন্দা নাই আৰু এটা পিয়াজ কাটি লৈছিলো পিয়াজখিনিও দি লৈছো গেছটো একদম মিডিয়াম কৰি পিনি এখিনি বনাই লম এতিয়া পিয়াজখিনি অকমান দে ভজাৰ পাছতে খুনি লোৱা চাউলখিনি দি লৈছো চাউলখিনি অকমান ভজাৰ পাছতে মই হালধি অকমান দি লৈছো আৰু নিমখ অকমান দি লৈছো এতিয়া মই titaphulখিনি দি লৈছো titaphulখিনি দিয়াৰ পাছত অকমান ভাজি লম এখিনি এই গুটেখিনি অকমান দে ভজাৰ পাছতে মই ভীমকলৰ কলখাৰ অকমান দি লৈছো অকমান পানী দি পিনি এতিয়া এখিনি মই সিজিবলৈ দিম এতিয়া এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন খাবলৈ ভাল লাগে এনেদৰে আৰু হেয়া হৈ গ'ল যদিহে ভাল পালে লাইক আৰু কমেন্ট কৰি দিব আজিলৈৰ বাবে